দুজনী মান পুহু, কাক হতনো পাম যেন বা লোকেল মুরগী ভুয়ে ভুয়ে বিচাৰি ফুৰিলে নাপাওঁ। এনেকুৱা একদম জাকে জাকে পোৱালিবোৰ ওলাবহে কাক হবা নোলাহে আৰু। এতিয়া হেৰি কেইঘৰমান বিচাৰিলে তই বোলো সেই লোকেল মুৰ্গী আছে নি? নাই বোলে, এই কাক হতো নাই আৰু। এতিয়া কাক হত পাম নাপাম তাকে ভাবি আছো বহি পিনি। আজি বোলো ঘৰটো তলখিনিকে মুচি দিওঁ, তাকে ৰঙামাটি বিচাৰিবলৈ পঠিয়াইছো মানুহটো। গোলাপী ঘৰত পায় নে নাপায় নে? আমাৰ ঘৰত ৰঙামাটি বিচাৰিলে নোলায় একদম, যিহে মাটিখিনি ভাল নহয় আৰু। এই কি বুলি কয়, গোলাপী ঘৰত পালে পোৱা নাপালে নাই আৰু। গোটেই ভিতৰবোৰ ভেকু দিবলৈ ধৰিছে, ভেকুৱে বেয়াকে পেলাই চাওঁ বোলে আজি মচি দিওঁ আৰু। তেনেকে বোলে সেই কি বুলি কয় পঠিয়াইছো, পায় নে নাপায় জানো পায়, এতিয়ালৈকে অহা নাই। আজিৰ পৰা আমাৰ জুলি ভাগৰ মামীয়েকো আহিম গৈছিলে, তাৰপিছত এনায়েকো আহিব বোলে, কেইদিনমান থাকি যাবলৈ কৈছো আৰু। ইমান দিন অহা নাই বোলো, ভালছে কেইদিনমান থাকিবলৈ ঠিকছে বোলে, এসাঁজ খাই যাবি আৰু, ইমান দিন অহা নাই তহঁতি বোলো। তাকে ফোন কৰিছিলে বোলে এসপ্তাহমান থাকিম আৰু, ভালছে কিবা কিবি বোলে খুৱাই পঠিয়াই দিয়া আৰু। কিমান দিন যোৱা নাই বোলে, মই বোলে আহি দিয়া কওঁ বোলো, ইমান দিন অহা নাই তহঁতি, তেনেকে কৈছো আৰু, আহেই নে নাহেই নে এতিয়া। তাকে এতিয়া হাঁহ দুটামানো বিচাৰি থব কৈছিলে, তহঁতৰ ঘৰলে গ'লে বোলে হাঁহে খামগে আৰু, তই বোলে ইমান ধুনীয়াকে হাঁহ মাংস বনাও বোলে, হাঁহে খামগে কৈছিলে। তাকে এতিয়া খুতুৰা ওচৰতে বিচাৰি যাব লাগিব আৰু, খুতুৰা ওচৰতে হাঁহ থাকে, বাকীনো আমাৰ গাঁৱত হাঁহ নাই দেখোন। খুতুৰা ওচৰতে বিচাৰি যাম আৰু, থাকিলে থাকিব নাথাকিলে নাই। মোৰ ভাগৰ পৰা আছিলে নহয় কেইদিনমান কেইটামান, কি বুলি কয় গোটেইকেইটা মৰি থাকিলে আৰু, খুতুৰা ওচৰতে বিচাৰি যাব লাগিব গধূলিকে পায়। দিনত দিনটো কাম কৰি কৰি ভাল লাগি গৈছে, এতিয়া আমাৰ শাহু বুঢ়ীজনী দেখিবলৈ মন নাযায় একদম, বোলে কাম কৰ কাম কৰ বোলে, এখনো কাম নকৰিবলৈ যায় দিনৰ দিনটো বোলে, এনেই নাথাক দেখিলে মানে খঙে উঠে মানে মোৰ আৰু। দিনৰ দিনটো অকল পানী আনি থাকোঁ পানী আনি থাকোঁ, এতিয়া চোতালখন হেৰিবলৈ আছেই, এতিয়া আহিব আৰু একদম বকিবলৈ, এই একদম হেৰি অক্ষণিকে বকিয়ে থাকিব বকিয়ে থাকিব বোলে, কাম এখন নকৰিবলৈ যায়, দেখিবলৈ মন নাযায় আৰু। তাকে আজি আকৌ মোক লগ ধৰিছিলে বোলে, ওলা বোলে হেৰি ঘৰ পাৰ হওঁগৈ বোলে, পটপটি ঘৰ পাৰ, দুইজনী যাম আৰু বোলে এসপ্তাহমান থাকি আহিমগে, মোৰ যে যাবলৈকে মন নাই আৰু, তথাপি যাব লাগিব আৰু, নহ'লে আকৌ বকিব নহয়, যাম আৰু একদম যাবলৈকে মন নাই আৰু, কাইলৈ যাম বুলি কৈছো, আজি যাম বুলি কৈছিলে, মই বোলে আজি যাওঁ দে বোলো, ধেৰ কাম আছে, কাইলৈকে যাম ক'লো, তাৰপিছত হেৰি অঁ বোলে কাইলৈকে যাম, তেনেকে কৈছে আৰু। তোক কি হ'ল, তই যে উঠনি পা যে এইটোকে ৰখি আছ, কাম এখন ভালছে কৰিব নোৱাৰ আকৌ, সোনকালে কামখিনি কৰি পিনি আজৰি কৰ, যদি পাওঁ আজি পিছবেলাই যামগৈ বুলি ভাবিছোঁ পটপটি ঘৰলৈ, ইমান লেজি লেজিকে কাম সোপা কৰি থাকিব, স্পীড কৰিব নোৱাৰ অকণমান, এনেকুৱা লেজি মানে ক'ব নোৱাৰো আৰু। কোনে কৈছে আজি পিছবেলা যাম বুলি, মই আকৌ নাযাওঁ দেই, আজি কৈ দিছোঁ হ'লে, কাইলৈকে ৰাতিপুৱা লাগিলে যাম, তথাপি আজি পিছবেলা যাব নাই, মই কৈ দিছোঁ, তই ক'লেই হ'বনে কিবা, যাম কৈছোঁ যাম আৰু, যেতিয়াই সময় পাওঁ তেতিয়াই যাম, সেইদিনা সিহঁতি আহি গৈছেহে, তাৰপিছত আমি নগ'লে ভাল হ'ব নেকি, কিবা কিমান বছৰ ধৰি যোৱা নাই, ওলাবি, সেইকাৰণে কামখিনি সোনকালে এদায় কৰ বুলি কৈছোঁ আৰু, চাই আছোঁ আকৌ তোক মই বান দাবা, এইটুকি ৰখি পিনি মোৰ বদনাম গাবলৈ দিবা, ইয়াক একদম গছজোপি তলতে ৰখি ল'ব একদম মানে বকি থাকিবা, বেছি আছে তোমাক, চাই আছোঁ মই তোক এইকেইদিন, কৈ দিছোঁ হ'লে, কয় একেবাৰে মহাৰাণীজনী ঘৰলৈ যাব একদম, কেনেকৈ কৈছে তুমি যাবই লাগিব বোলে, গ'লেহে পাইছে, নাযাওঁ মই আজি, কি বকি আছ পিছপিনে একদম হেৰি সেইপিনে ঘূৰি লৈ পিনি, এইপিনে কথা পাতিব নোৱাৰ, কিবা এটা কৈছে চাগে একদম বেয়াকে মোৰ বিষয়ে, তোক আৰু বেয়াকে ক'ব একদম পাব পাবহে লাগে, এই মোৰ পৰা গাই যাবি আৰু মোৰ বিষয়ে বেয়া গুণা, তোক একদম হেৰি তোক চিনি পাবলৈ নাই আৰু, একদম আৰু কলিমি একদম ক'ব নালাগে আৰু তোৰ কথা আৰু, নাই কোৱা আকৌ একো, এই কি বুলি কয় মই বেলেগ কথা এটা পাতিছিলোঁ, নাযাওঁ আজি কৈ দিছোঁ, মোৰ কাম ধেৰ আছে বুলি কৈছোঁ, কাম ধেৰ আছে আৰু, কি বুলি কয় আপোনাৰ আজৰি হ'লে হ'বনে, এই কি বুলি কয় অকল মোৰ বেলেগ কামো থাকে, মই আজি নাযাওঁ কৈ দিছোঁ, এনে কাম কৰাজনী দেখিছো, এখন কামতে এঘণ্টা লগালে আৰু এই কি বুলি কয় কাম ধেৰ নহ'ব কি, মোক চাবিচোন একদম, এখন কাম কেনেকে ফটাফট শেষ কৰি থৈ দিওঁ, কি বুলি কয় হেৰি একদম ঢেৰ কাম থকা এটা দেখাবলৈ আহিছে, তেনেকুৱা কথা নকবি, মই আগত কৈ দিছো কাম একদম কাম কৰি ফালি থৈছো, মই একদম বেছি বৰ কাম কৰা দেখাবলৈ নাহিবি, দেখি আছো কিমান কাম কৰিছ তই, বেছি হৈছে এইকেইটা মই যাওঁ পাই, এইবোৰে আকৌ সঁচা কথা ক'লে লাজ পায়, কিবা এখন একদম কিবা এটা কথা কবিহে কাম ধেৰ আছে কৈ দেখায়, তাৰপিছত আকৌ একদম টুককে পলাই যাবগৈ সেই কথা উত্তৰ দিব নাই পিনি, তাৰপিছত ভিতৰত বহি থাকিবগৈ আৰু, কাম এখন নকৰে, তাৰপিছত দিনক দিনে একদম ইয়াৰ হেৰি বেছি আছে, তাও বেছি আছে, এই কি বুলি কয় ময়ো কমতি নহয় আকৌ, হা চাই ল'ম, যাওঁচোন এতিয়া ক'ত কি হৈছে চাওঁগৈ, কালি টোপোলা বন্ধাই হোৱা নাই, ঠাণ্ডাও পৰিছে, গৰম কিবা কিবি লৈ ল'ব লাগিব, বেগটোতে ভৰাই লওঁগৈ আৰু, তাৰ ভাগৰ কাপোৰ কেতিয়া ভৰাই ভৰাই থাকিব।
আজি পিছবেলা হলে বহুত সময় আছে, কামনো কিমান আছে ইয়াও। ঘপককে কৈ হব পিছবেলা বাছখনত মন জোলা বাছত উঠি পিনি গুচি যামগে। গৰম চোলা কেইটামান সোমাই লওঁগে পাই বদম মানে ঠাণ্ডা লাগে আৰু। আৰু মোৰ ভাগৰ সম্পত্তি কেইটামান আছে সেইকেইটা লৈ যাম। বাঁহনিটো আদায় হ'ল, মিঠা কলে কিডাল হ'ব। ঘৰ সাৰিবলৈ একদম বাঁহনিয়ে নাই, যাওঁতে একদম চোতালখন সাৰি দিছে, মিঠা কলে কিডাল হ'ব। এই চবে একদম কাম এখন কৰিব নেকি অলপ, গোটেই ঘৰৰ কামখিনি ময়ে কৰি আছো ময়ে কৰি আছো, তথাপি মানে বুঢ়ীয়ে একদম হেৰি হেৰি কি বুলি কয় হেঁপাহে নপেলায়, কাম নকৰ নকৰ হে কৈ থাকিব আৰু। দেখিবলৈ মন নাযায় মোৰ চাগে, আজি পিছবেলা যাম কৈছে মই নাযাওঁ কৈ দিছো হ'লে, কাইলৈকে যাম মই। এতিয়া মিঠা কলে কিডাল হ'ব, ঘৰত যিখিনি বস্তু আছে গোটেই শাকে পাচলি আহিব মানে একদম বান্ধি পিনি একদম দি থৈ আহিব। ঘৰত অকা একো এটা একদম গোটেইখিনি উদং কৰি লৈ যাব, বোলে যিজনী গ'লে নিছো। ঘৰতো কি আছে কি নাই চাব লাগে আৰু, গোটেইখিনি এসোপামান লৈ গ'লে হ'ব নেকি আৰু, ঘৰত একদম উদং কৰি থাকিবলৈ হ'ব নেকি, গোটেইখিনি একদম বেগতে সোমাই ল'ব। মই কলাকে একদম মোৰ লগত ৰাও ৰাওকে লাগিছে একদম লাগি যাব কাজিয়া, নকওঁ একদম যি হওক যি নহওক আৰু।